এয়া ৰাইজসকল, ভাদ মাহ বুলি এতিয়া নামঘৰলৈ আহিলোঁ। অলপ এয়া চাফ চিকুণ কৰি লৈছোঁ, সাৰি লওঁ। সাৰি লোৱাৰ পিছত মুচি ল'ম। তাৰপিছত আৰু অকলে অকলে এই আৰু চাফা কৰি মেলি চাকিগছ জনাওঁ বুলি ভাবিছোঁ। তাকে আপোনালোকক অলপমান দেখুৱাই দিছোঁ আৰু। তাৰপিছত এয়া তেল দি এতিয়া চাকিগছ মই জ্বলাই লওঁ। আমি যেতিয়া এই চাকিগছ জ্বলাওঁ কিমান যে মনটো ভাল লাগে বুজাব নোৱাৰি, নহয়নে? আমি পিছে মেইন চাকিগছ নজ্বলাওঁ, এই ছাইডত যি গছ আছে সেই গছেহে জ্বলাওঁ। নামঘৰ চাবি মাৰিলোঁ, চাকি দিলোঁ আৰু এতিয়া হৈ গ'ল, আজৰি হ'লোঁ। আৰু ভাদ মাহত সঁচা কথা ক'বলৈ গ'লে চাকিগছ জ্বলাই ভাল লাগে। আপোনালোকে কোন কোন গ'ল বাৰু? শৰাইও দি ভাল লাগে নহয় জানো? শৰাইখনো দিলে ভাল লাগে। এতিয়া দিন আছে বাৰু শৰাই দিবলৈ, এতিয়া আৰম্ভ হৈছেহে ভাদ মাহ। এতিয়া চাকিকে দি আছোঁ। ঠিক আছে, বাই বাই।